সেই গুণটো কেতিয়াও নাইকিয়া হৈ নাযায়। সেইকাৰণে সেই গুণৰ অধিকাৰ যাতে আমি সকলোৱে হ'ব পাৰোঁ, এই যে আমি যে সকলোৱে স্কিল হ'ব পাৰোঁ, তাৰ কাৰণে সকলোকে মই অনুৰোধ জনাই মই পুনৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ দিলোঁ। আমাৰ বাকী জিতু তালুকদাৰ, আমাৰ এম এল এ ডাঙৰীয়া, আমাৰ ভাইচ চেঞ্চেলৰ হিতেশ ডেকা ডাঙৰীয়া, আমাৰ বৰগোহাঁই ডাঙৰীয়া আৰু অন্যান্য বিশিষ্ট ব্যক্তিসকলকো ধন্যবাদ দিলোঁ, আৰু ইয়াত উপস্থিত থকা সকলোকে ধন্যবাদ দিছোঁ, আৰু লগতে আমাৰ প্ৰেছৰ বন্ধুসকলকো ধন্যবাদ দিছোঁ যে আপোনাসকলে আহি আমাৰ সভাত এই সভাখন সফল কৰাত সহায় কৰিলে। এইখিনি কথা কৈ মোৰ বক্তব্য মই সামৰণি মাৰিছোঁ। নমস্কাৰ। মাননীয় মন্ত্ৰী মহোদয়লৈ আমি ধন্যবাদ জ্ঞাপন কৰিলোঁ। শ্ৰদ্ধাৰ সুধিবৃন্দ, অসমৰ নিবনুৱা যুৱক যুৱতীসকলৰ দক্ষতা বিকাশ সাধন কৰি উদ্যোগৰ মানৱ সম্পদৰ চাহিদা পূৰণ কৰিব পৰাকৈ পাৰ্গত কৰি তোলাৰ বাবে অসম দক্ষতা বিকাশ অভিযানে উত্তৰ পূব দক্ষতা কেন্দ্ৰ এই অভিলাষী প্ৰকল্প গ্ৰহণ কৰিছে। তাৰ বাবে চাৰিটা খণ্ড বাছি লোৱা হৈছে: সৌন্দৰ্য আৰু সুস্থতা, খুচুৰা সেৱা, আতিথ্য খণ্ডৰ খাদ্য আৰু পানীয় বিভাগ আৰু গৃহ পৰিচৰ্যা। উক্ত চাৰিটা খণ্ডত এবছৰীয়া পূৰ্ণকালীন চাৰ্টিফিকেট পাঠ্যক্ৰম উত্তৰ পূব দক্ষতা কেন্দ্ৰই আগবঢ়াব। এতিয়া আমি আপোনালোকৰ বাবে আগবঢ়াইছোঁ উত্তৰ পূব দক্ষতা কেন্দ্ৰ আৰু স্কিল চিটিৰ ওপৰত আধাৰিত এটি চুটি ছবি। হিয়াৰ ৱি প্ৰেজেণ্ট টু ইউ এণ্ড অটোফিচিয়েল অন নৰ্থ ইষ্ট স্কিল চেণ্টাৰ এণ্ড স্কিল চিটি। অসমক দেশৰ কৌশল বিকাশৰ ৰাজধানী হিচাপে গঢ়ি তোলাৰ সপোন আগত ৰাখি দক্ষতাৰে সমৃদ্ধ মানৱ সম্পদ উন্নয়নৰ উদ্দেশ্যে অসম চৰকাৰৰ এক উচ্চাভিলাষী প্ৰচেষ্টাৰ আৰম্ভণি নৰ্থ ইষ্ট স্কিল চেণ্টাৰ NESC। আজ দুনিয়া কো স্কিল ৱৰ্কফৰ্চ কি জৰুৰত হে, আজ ভাৰত কো ভি স্কিল ৱৰ্কফৰ্চ কি জৰুৰত হে। কবি কবাৰ হম আচ্ছা ড্ৰাইভাৰ ঢুঁঢ়তে নহীঁ মিলতা হে, প্লম্বৰ ঢুঁঢ়তে নহীঁ মিলতা হে, अच्छा कुक चाहिए नहीं मिलता है, नौजवान है बेरोजगार है, लेकिन हमें चाहिए रहता नौजवान मिलता नहीं। देश को विकास के लिए और आगे बढ़ाना है तो स्किल डेवलपमेंट ये हमारा मिशन है। মিশনে সিংগাপুৰৰ ITE এডুকেশ্যন সাৰ্ভিচেছৰ সহযোগত স্থাপন কৰিছে দক্ষতা বিকাশ প্ৰশিক্ষণৰ এই কেন্দ্ৰটো। স্থাপিত NESCৰ এই কেন্দ্ৰত উত্তৰ পূবৰ যুৱক যুৱতীসকলক হস্পিটেলিটি খণ্ডৰ ফুড এণ্ড বেভাৰেজ ছাৰ্ভিচেছ আৰু হাউচকিপিঙৰ লগতে বিউটি এণ্ড ৱেলনেছ আৰু ৰিটেইল ছাৰ্ভিচেছত দক্ষতা বিকাশৰ প্ৰশিক্ষণ আগবঢ়াব। আধুনিক জীৱনৰ এক অপৰিহাৰ্য দিশ হিচাপে বিউটি চেলুন, স্পা আৰু ৱেলনেছ চেণ্টাৰসমূহৰ বৰ্ধিত চাহিদা আৰু এই খণ্ডত হোৱা ক্ৰমবৰ্ধমান নিয়োগৰ সম্ভাৱনাই বিউটি এণ্ড ৱেলনেছ ছাৰ্ভিচেছক এক গুৰুত্বপূৰ্ণ আগ্ৰহৰ ক্ষেত্ৰ হিচাপে গঢ়ি তুলিছে। শেহতীয়াকৈ হস্পিটেলিটি হৈছে বিশ্বৰ দ্বিতীয় বৃহত্তম উদ্যোগ আৰু ইয়াত নিয়োগৰ সম্ভাৱনাও অপৰিসীম। ফুড এণ্ড বেভাৰেজ ছাৰ্ভিচেছত অবিৰতভাৱে চলি থকা নতুন নতুন ধাৰণা আৰু অভিনৱ সেৱাৰ সংযোজনেৰে এই ক্ষেত্ৰখন হৈ উঠিছে আকৰ্ষণৰ অন্যতম কেন্দ্ৰবিন্দু। বৰ্তমান সমাজ জীৱনত ৰিটেইল উদ্যোগৰ গুৰুত্ব লেখত ল'বলগীয়া। দ্ৰুত বৰ্ধিত এই ক্ষেত্ৰখনত নিয়োগৰ সম্ভাৱনাও দ্ৰুততাৰে সৈতে বৃদ্ধি পাইছে। NESCয়ে শেহতীয়া উপকৰণেৰে সমৃদ্ধ ইয়াৰ লেব আৰু আন্তৰ্জাতিক প্ৰশিক্ষণ পাঠ্যক্ৰমৰ জৰিয়তে কৌশল প্ৰশিক্ষণৰ দ্বাৰা উত্তৰ পূৰ্বাঞ্চলৰ নিবনুৱাসকলৰ নিয়োগৰ বাট প্ৰশস্ত কৰিব। স্কিল ইণ্ডিয়া
NESC হল স্কিল সিটি প্রকল্পৰ এক প্ৰথম প্ৰচেষ্টা, যাৰ জৰিয়তে উদ্যোগ জগতৰ বিভিন্ন ক্ষেত্ৰৰ বাবে প্ৰয়োজনীয় দক্ষ মানৱ সম্পদ সৃষ্টিৰ এক বহুমুখী প্ৰশিক্ষণ প্ৰতিষ্ঠান। খ্যাতনামা আন্তৰ্জাতিক প্ৰতিষ্ঠান আৰু উদ্যোগৰ সহযোগত প্ৰস্তাৱিত এই স্কিল সিটি মংগলদৈত স্থাপন কৰা হ'ব। 100 বিঘাৰ সুবিশাল এই স্কিল সিটি চৌহদত কৃষি, অটোমেটিভ ইঞ্জিনিয়াৰিং, চিভিল এভিয়েশ্যন, কনষ্ট্ৰাকশ্যন, ইলেক্ট্ৰনিক্স, হেলথকেয়াৰ, পেট্ৰকেমিকেলছ, পাৱাৰ, গ্ৰাফিক ডিজাইন এণ্ড টেকনলজিৰ লগতে আন্তৰ্জাতিক ভাষা আৰু সংস্কৃতিৰ বিষয়ত কাৰিকৰী আৰু বৃত্তিমুখী প্ৰশিক্ষণ আগবঢ়াব। অসম স্কিল ডেভেলপমেণ্ট মিছন ASDMৰ ধ্বজাবাহী এই প্ৰকল্প স্কিল চিটিৰ বাবে অসম চৰকাৰে 900 কোটি টকাৰ ব্যয় ধাৰ্য কৰিছে। স্কিল চেণ্টাৰে উত্তৰ পূবৰ নিবনুৱাসকলৰ বাবে উন্মোচন কৰিছে আশাৰ এক নৱ দিগন্ত। ইয়াৰ পৰা কৌশল বিকাশৰ প্ৰশিক্ষণেৰে উদ্বুদ্ধ হৈ তেওঁলোকে আজিৰ এই প্ৰতিযোগিতামূলক পৰিৱেশৰ মুখামুখি হবলৈ সম্পূৰ্ণৰূপে প্ৰস্তুত হ'ব পাৰিব। Well, yes, ladies and gentlemen, this center focuses on the prevailing industry requirements and to equip the youth for a better future by learning the hands-on, minds-on, hearts-on methodology and Rinda, আজিৰ যুৱ প্ৰজন্ম কাইলৈ দেশৰ নাগৰিক। এই যুৱ প্ৰজন্মক আধুনিক কৌশলৰ লগত পৰিচয় কৰাই জাগ্ৰত কৰি তুলিবৰ বাবে অসম চৰকাৰে সুন্দৰ প্ৰচেষ্টা হাতত লৈছে আৰু এতিয়া সম্ভৱপৰ হৈ উঠিছে আমাৰ এই সুন্দৰ প্ৰকল্প। আৰু ইয়াৰ হৈ সম্ভৱপৰ হৈ উঠিছে কেৱল অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত। তেখেতৰ সদিচ্ছা আৰু চিন্তা চৰ্চাৰ ফলত এই সম্ভৱপৰ হৈ উঠিছে। তেখেতে অহোৰাত্ৰি দেশৰ উন্নয়ন আৰু শান্তিৰ বাবে যৎপৰোনাস্তি চেষ্টা কৰাই আহিছে আৰু আজি তেখেতক আমাৰ মাজত পাই আমি কৃতাৰ্থ। এতিয়া আমি বিনম্ৰ অনুৰোধ জনাইছোঁ অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল মহোদয় তেখেতৰ বহুমূলীয়া ভাষণ প্ৰদান কৰি আমাক কৃতাৰ্থ কৰিবলৈ। দক্ষতা বিকাশ অভিযানৰ অন্তৰ্গত উত্তৰ পূব দক্ষতা কেন্দ্ৰৰ শুভাৰম্ভণি অনুষ্ঠানত আজি সভাত মোৰ সৈতে উপস্থিত থকা আৰু এই কেন্দ্ৰৰ প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত প্ৰধান উদ্যোগ গ্ৰহণ কৰা ৰাজ্য চৰকাৰৰ বাণিজ্য পৰিবহণ আৰু উদ্যোগ বিভাগৰ মন্ত্ৰী শ্ৰদ্ধেয় চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া, মোৰ সতীৰ্থ বিধায়ক টিংখাং সমষ্টিৰ মাননীয় বিমল বৰা ডাঙৰীয়া, অসম চৰকাৰৰ দক্ষতা বিভাগৰ আয়ুক্ত সচিব আশুতোষ অগ্নিহোত্ৰী আৰু মিছন ডাইৰেক্টৰ আনন্দ প্ৰকাশ তিৱাৰী, লগতে উদ্যোগ বিভাগৰ বিষয়া কৰ্মচাৰীসকল, আজি সভাত উপস্থিত থকা বিশিষ্ট ব্যক্তিসকল আৰু যুৱক যুৱতীসকল, জয় জয়তী আজি শুভক্ষণত সমবেত হোৱা আপোনালোক সকলোৰে প্ৰতি মই মোৰ আন্তৰিক শুভেচ্ছা আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। স্কিল ইণ্ডিয়া এই কাৰ্যসূচী
দেশৰ প্ৰধানমন্ত্ৰী আমাৰ সকলোৰে আদৰৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দায়িত্ব লোৱা প্ৰথম বছৰতে 2014 ঘোষণা কৰিছিল, ভাৰতৰ জনগণক আহ্বান জনাইছিল আধুনিক ধ্যান ধাৰণৰে বিজ্ঞান আৰু প্ৰযুক্তি খটোৱাৰ নিমিত্তে বিশেষভাৱে প্ৰতিখন ৰাজ্য চৰকাৰে বাস্তৱসন্মত বিজ্ঞানসন্মত পদক্ষেপ গ্ৰহণ কৰিব লাগে আৰু স্কিল ইণ্ডিয়া এটি লক্ষ্য স্থিৰ কৰিছিল, অৰ্থাৎ গোটেই ভাৰতবৰ্ষখনক দক্ষ আৰু যোগ্য কৰি বিশ্বৰ বুকুত সৰ্বশ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে প্ৰতিষ্ঠা কৰাৰ যি যাত্ৰা তেখেতৰ বলিষ্ঠ নেতৃত্বত আৰম্ভ হ'ল 2014 চনত, এই যাত্ৰাৰ পৰা আমিও উৎসাহিত হ'লোঁ আৰু আমাকো বিভিন্ন সময়ত মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যেতিয়াই লগ পাইছিল তেতিয়াই সদায় এই প্ৰশ্ন কৰিছিল যে তোমালোকে স্কিল ইণ্ডিয়া এই কাৰ্যসূচীৰ ক্ষেত্ৰত তোমালোকে কি কি পদক্ষেপ অসমৰ বুকুত গ্ৰহণ কৰিছা, কাৰণ ভাৰতবৰ্ষক পৃথিৱীৰ বুকুত ইয়াংগেষ্ট নেশ্যন বুলি অভিহিত কৰা হয় বিকজ অফ দি হেভিং লাৰ্জ নাম্বাৰ অফ ইউথ বিলো 35 ইয়াৰ্ছ অফ এজ, ইট ইজ মোৰ দেন 86 crores আউট অফ 130 crores পপুলেশ্যন, ডেট ইজ ৱাই ইণ্ডিয়া কনচিডাৰ টু বি দ্য ইয়াংগেষ্ট নেশ্যন। আৰু যুৱ শক্তি যিখন ৰাষ্ট্ৰত বৃহৎ সংখ্যক পৰিমাণত আছে সেইখন ৰাষ্ট্ৰই পৃথিৱীৰ আটাইতকৈ শক্তিশালী ৰাষ্ট্ৰ হিচাপে নিজক প্ৰতিষ্ঠা কৰিব পাৰে, কাৰণ যিটো বয়সত এগৰাকী ব্যক্তিয়ে কঠোৰ পৰিশ্ৰম কৰাৰ মানসিকতা থাকে, মনৰ উদ্যম থাকে আৰু অত্যন্ত উৎসাহী হৈ নিজৰ কৰ্মপথাৰত দুগুণ উৎসাহ উদ্দীপনাৰে কাম কৰাৰ যাৰ মনত সৎসাহস থাকে, গতিকে সেই সময়ছোৱাক আমি সদ্ব্যৱহাৰ কৰিব লাগে ব্যক্তিৰ উন্নয়নৰ বাবে আৰু সমাজ আৰু ৰাষ্ট্ৰৰ উন্নয়নৰ বাবে। গতিকে মই ভাবোঁ যে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যি চিন্তা তেখেতে অৱতাৰণা কৰিলে এই চিন্তাৰ দ্বাৰা আজি ভাৰতবৰ্ষৰ যুৱশক্তি প্ৰাণ পাই উঠিছে। পূৰ্বতে যুৱকসকলেও বহুত ধৰণৰ কলেজ ড্ৰপ আউট, স্কুল ড্ৰপ আউট, এইসকল হতাশ হৈছিল, তেখেতসকলে ভাবিছিল যে আমাৰ জীৱনলৈ আৰু কোনো ধৰণৰ ভাল সুফল নাহিব বা আমি ভাল বতৰা পাবলৈ সক্ষম নহওঁ আৰু আমি হয়তো জীৱনত নিবনুৱা হিচাপে এটা অত্যন্ত দুখ লগা জীৱন হয়তো আমি কটাব লগা হ'ব পাৰে, কিন্তু সেইসকল যুৱক যুৱতীৰ মনতো উৎসাহ উদ্দীপনা জগাই স্কিল ইণ্ডিয়া কাৰ্যসূচীৰ যোগেদি যিমানবিলাক পদক্ষেপ গ্ৰহণ কৰা হ'ল ইয়াৰ ফলশ্ৰুতিত আজি লক্ষ লক্ষ যুৱক যুৱতীয়ে তেখেতসকলৰ দক্ষতা বিকাশ ঘটাই আজি বিভিন্ন কৰ্মপথাৰত মৰ্যাদা সহকাৰে কৰ্মসংস্থাপন পাবলৈ সক্ষম হৈছে। গতিকে মই ভাবোঁ যে অসমৰ বুকুতো পৰ্যাপ্ত পৰিমাণৰ আমাৰ যুৱক যুৱতী আছে, তেখেতসকলৰ আধুনিক ধ্যান ধাৰণে বিকাশ ঘটাব লগা হ'লে নিশ্চিতভাৱে আমি উন্নত প্ৰযুক্তিৰ সহায় ল'ব লাগিব আৰু এই ক্ষেত্ৰত আছিয়ান কাণ্ট্ৰিবিলাকৰ ভিতৰত আগশাৰীৰ এখন ৰাষ্ট্ৰ ছিংগাপুৰ, যিখন ৰাষ্ট্ৰই আজি এই দক্ষিণ পূব এছিয়াৰ অন্যতম সফল আৰু উন্নত ৰাষ্ট্ৰ হিচাপে পৰিগণিত হৈছে। গতিকে সেইখন ৰাষ্ট্ৰৰ যি প্ৰযুক্তি, সেই প্ৰযুক্তিৰ সহায়তেই আমি আমাৰ যুৱশক্তিক আগন্তুক দিনত দক্ষতা বিকাশ ঘটাই কৰ্মসংস্থাপনৰ বাবে যোগ্য আৰু দক্ষ কৰি তোলাৰ মানসিকতাৰে আমি ছিংগাপুৰ চৰকাৰৰ সৈতে বুজাবুজি চুক্তিত স্বাক্ষৰ কৰি আজি নৰ্থ ইষ্ট স্কিল চেণ্টাৰ আমি জন্ম দিবলৈ সক্ষম। গতিকে এই স্কিল চেণ্টাৰে আগন্তুক দিনত কেৱল অসমৰ নহয় উত্তৰ পূৰ্বাঞ্চলৰ চুবুৰীয়া ৰাজ্যসমূহকো বিশেষভাৱে উৎসাহিত কৰিব আৰু যুৱক যুৱতীসকলক বিভিন্ন বিভাগত ইয়াত প্ৰাৰম্ভিক প্ৰচেষ্টাত বা আৰম্ভণিতে আমি 4টা বিষয়বস্তুৰ ওপৰত তেখেতসকলৰ দক্ষতা বিকাশ ঘটোৱাৰ নিমিত্তে প্ৰয়াস কৰিম, বিউটি এণ্ড ৱেলনেছ, টুৰিজিম, হস্পিটেলিটি আৰু ৰিটেইল। পৰৱৰ্তী সময়ত বিভাগৰ সংখ্যা বৃদ্ধি কৰা হ'ব, বিভিন্ন ধৰণৰ নতুন নতুন বিষয়বস্তু সংযোজন কৰা হ'ব। মোক খন্তেক আগতে মিছন ডাইৰেক্টৰ আনন্দ প্ৰকাশ তিৱাৰীয়ে জনালে ছিংগাপুৰত আমাৰ যিসকল ইয়াত যুৱক যুৱতী নিযুক্তি দিয়া হৈছে এইসকল সকলো দক্ষতা সম্পন্ন, এখেতসকলৰ প্ৰশিক্ষণ ছিংগাপুৰত ৱৰ্ল্ডৰ
এটা আগশাৰীৰ প্ৰতিষ্ঠান ছিংগাপুৰ ইনষ্টিটিউট অৱ টেকনিকেল এণ্ড এডুকেশ্যনেল ছাৰ্ভিচেছ নামৰ বিশ্ববিখ্যাত প্ৰতিষ্ঠানটোত আমাৰ যুৱক যুৱতীসকলক প্ৰশিক্ষণ দিয়া হ'ল আৰু তাৰ পৰা তেখেতসকলে দক্ষতা বিকাশ ঘটাই আজি এই নৰ্থ ইষ্ট স্কিল চেণ্টাৰ পৰিচালনাৰ দায়িত্ব গ্ৰহণ কৰিছে। মোৰ দৃঢ় বিশ্বাস যে এইসকল যোগ্যতাসম্পন্ন যুৱক যুৱতী আগন্তুক দিনত বিভিন্ন প্ৰান্তৰ পৰা অহা আমাৰ যুৱক যুৱতীসকলক চাৰিটা বিষয়ৰ ওপৰত প্ৰথমতে উচিতভাৱে দক্ষতা বিকাশ ঘটোৱাৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰিব আৰু তিৱাৰী ডাঙৰীয়াই জনোৱাৰ মতে ছিংগাপুৰৰ যিটো প্ৰতিষ্ঠানত তেখেতসকলে প্ৰশিক্ষণ লৈছিল সেই প্ৰতিষ্ঠানত 54টা বিষয়বস্তুৰ ওপৰত তাত তেখেতসকলক প্ৰশিক্ষণ দিয়া হয়। বিভিন্ন ৰাষ্ট্ৰৰ পৰা যুৱক যুৱতীসকল আহে, গতিকে মই ভাবোঁ যে এইটো আৰম্ভণি মাথোঁ, আগন্তুক দিনত ইয়াক সম্প্ৰসাৰিত কৰা হ'ব আৰু 900 কোটি টকা ব্যয় কৰি স্কিল বিশ্ববিদ্যালয় প্ৰতিষ্ঠা কৰাৰ যি আমাৰ লক্ষ্য আছে মংগলদৈত, গতিকে সেই কামো আমি আগন্তুক দিনত সম্পূৰ্ণ কৰাৰ মানসিকতাৰে ইয়াৰ প্ৰাৰম্ভিক কামবিলাক আমি আৰম্ভ কৰিছোঁ। প্ৰথম পৰ্যায়ৰ পদক্ষেপ হিচাপে এই ঘৰটোতে আমি নৰ্থ ইষ্ট স্কিল চেণ্টাৰ হিচাপে এই আগন্তুক দিনৰ কামখিনি আগুৱাই নিয়াৰ নিমিত্তে প্ৰয়াস কৰিছোঁ। গতিকে প্ৰম শ্ৰদ্ধা ৰাইজ, আপোনালোকে সকলোৱে জানে যে অসমৰ বুকুত এতিয়া বহু ধৰণৰ সুযোগ আমাৰ যুৱক যুৱতীসকলৰ বাবে, ছাত্ৰ ছাত্ৰীসকলৰ বাবে আহিছে। কাৰণ কিছুদিনৰ আগতে আপোনালোকে দেখিছে যে অসমৰ খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছ নাটনিৰ বাবে অসমত প্ৰতিষ্ঠা কৰা 4টা শোধনাগাৰ আমি যেনেধৰণে লক্ষ্য স্থিৰ কৰিছিলোঁ সেই লক্ষ্য স্থিৰ কৰা অনুযায়ী আমি ইয়াক পৰিচালনা কৰাৰ ক্ষেত্ৰত সফলতা অৰ্জন কৰিব নোৱাৰিলোঁ। কংগ্ৰেছৰ কাৰ্যকালত এই কথাবিলাক গুৰুত্ব নিদিলে। অসম চুক্তিৰ আধাৰত প্ৰতিষ্ঠা লাভ কৰা নুমলুগাৰ শোধনাগাৰ বাৰ্ষিক 3 মিলিয়ন টন অৰ্থাৎ 3 মিলিয়ন টন উৎপাদন শক্তিৰ লক্ষ্যৰে আমি এই শোধনাগাৰ আৰম্ভ কৰিছিলোঁ, যদিও ইয়াত থকা যিখিনি আপষ্ট্ৰীম কোম্পানী অইল ইণ্ডিয়া ONGC তেখেতসকলৰ তৰফৰ পৰা উচিতভাৱে খাৰুৱা তেল যোগান ধৰিব নোৱাৰাৰ বাবে আজি বঙাইগাঁও হওক, গুৱাহাটী হওক, ডিগবৈ হওক বা নুমলীগড় হওক, এই 4টা শোধনাগাৰ অৱস্থা অতি দুখ লগা হৈছে। গতিকে এই গোটেই পৰিস্থিতিটোৰ বিতংভাৱে অধ্যয়ন কৰি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আমাৰ শোধনাগাৰবিলাকৰ শক্তি বৃদ্ধি কৰাৰ মানসিকতাৰে যি নতুন অত্যন্ত অভিলাষী আঁচনি হাতত লৈছে, এই অত্যন্ত উৎসাহজনক আমাৰ যুৱক যুৱতীসকলে বাবে এটা সুবতৰা। এইবাবেই কাৰণ আগন্তুক দিনত নুমলীগড় ৰিফাইনেৰীৰ উৎপাদন শক্তি 3 মিলিয়নৰ পৰা 9 মিলিয়নলৈ বৃদ্ধি কৰাৰ মানসিকতাৰে 23,000 কোটি টকা আজি অনুমোদন জনাই সৰ্বকালৰ পেট্ৰলিয়াম ছেক্টৰত অসমৰ বুকুত ব্যয় কৰা সৰ্বকালৰ আটাইতকৈ বৃহৎ পৰিমাণৰ আৰ্থিক সহযোগিতা। গতিকে এই সহযোগিতাৰ ফলত যেতিয়া অহা 48 মাহৰ ভিতৰত নুমলীগড় শোধনাগাৰটো সম্পূৰ্ণ হৈ উঠিব, 9 মিলিয়ন টন যেতিয়া উৎপাদন শক্তি বৃদ্ধি হ'ব, স্বাভাৱিকতে আমাৰ যুৱক যুৱতীসকলৰ বাবে বহুত সুযোগ সেই সন্ধান পাবলৈ তেখেতসকলক সক্ষম হ'ব। আৰু সেইবাবে এতিয়াৰ পৰাই কাৰিকৰী বিষয়ত আমাৰ যুৱক যুৱতীসকলক দক্ষতাসম্পন্ন একোগৰাকী যুৱক যুৱতী হিচাপে আমি গঢ় দিব লাগিব, কাৰণ যাতে আগন্তুক দিনত তেখেতসকলে সেই কৰ্মসংস্থাপন দখল কৰিব পাৰে। ঠিক তেনেধৰণে বঙাইগাঁও ৰিফাইনেৰীৰ উৎপাদন শক্তি বৃদ্ধি কৰাৰ নিমিত্তে ভাৰত চৰকাৰে বিভিন্ন ধৰণৰ আলাপ আলোচনাত ইতিমধ্যে তেখেতসকলৰ তৰফৰ পৰা আৰম্ভ কৰিছে। আজিৰ তাৰিখত খাৰুৱা তেল সুদূৰ উৰিষ্যাৰ পৰা, পাৰাদ্বীপৰ পৰা নুমলীগড়লৈকে অনাৰ বাবে যি তেল পাইপলাইন নিৰ্মাণ কৰা হ'ব ইয়াৰ বাবে ব্যয় হ'ব 3,300 কোটি টকা। ইয়াৰ উপৰিও প্ৰাকৃতিক গেছৰ ওপৰত আমাৰ থলুৱা উদ্যোগসমূহ পৰিচালিত হয়, আমাৰ চাহ উদ্যোগ সম্পূৰ্ণৰূপে নেচাৰেল গেছৰ ওপৰত নিৰ্ভৰশীল, ঠিক তেনেধৰণে নামৰূপৰ ফাৰ্টিলাইজাৰ নিৰ্ভৰশীল, আমাৰ লাকুৱাৰ থাৰ্মেল প্লাণ্ট নামৰূপ থাৰ্মেল প্লাণ্ট, গতিকে সকলোবিলাক আমাৰ থলুৱা উদ্যোগ সম্পূৰ্ণৰূপে প্ৰাকৃতিক গেছৰ ওপৰত নিৰ্ভৰশীল। তে প্ৰাকৃতিক গেছ নাটনিৰ বাবে এই উদ্যোগসমূহে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হয়, ফলত আমাৰ কৰ্মসংস্থাপনৰ পৰা আৰম্ভ কৰি আমাৰ সামগ্ৰিকভাৱে অসমৰ অৰ্থনীতিক ইয়াৰ বেয়াকৈ প্ৰভাৱ পৰে। সেইবাবে এই সমস্যাবিলাক আঁতৰ কৰাৰ নিমিত্তে মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই ব্ৰাউনীৰ পৰা
গেছ পাইপলাইন অসমলৈ নিৰ্মাণ কৰাৰ বাবে প্ৰায় 4,500 কোটি টকা ব্যয় কৰি এই কাম সম্পূৰ্ণ কৰাৰ যি লক্ষ্য স্থিৰ কৰিলে ইয়াৰ কামো শুভাৰম্ভ হ'ল। গতিকে এনেধৰণৰ অভিলাষী আঁচনিৰ যোগেদি আজি অসমৰ উদ্যোগ জগতলৈ এটা সুবতৰা কঢ়িয়াই আনিছে, ফলত লক্ষ লক্ষ কৰ্মসংস্থাপন আমাৰ যুৱক যুৱতীয়ে বিচাৰি পাবলৈ সক্ষম হ'ব। গতিকে সেইবাবে আমি কাৰিকৰী শিক্ষাত বিশেষভাৱে ধাউতি দিছোঁ। কাৰিকৰী শিক্ষাৰ অবিহনে আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন ধৰণৰ কৰ্মসংস্থাপন দখল কৰিব নোৱাৰিব। কাৰণ আপোনালোকে জানে, এটা ৰেফাইনেৰী যেতিয়া প্ৰতিষ্ঠা হয় ইয়াৰ পৰা বাই প্ৰডাক্ট প্ৰায় 400 বিধ বেলেগ বেলেগ সৰু সৰু এনচিলিৰ ইণ্ডাষ্ট্ৰী গঢ় লৈ উঠে। সেইবিলাক ঠাইতো লক্ষ লক্ষ নিবনুৱা যুৱক যুৱতীয়ে কৰ্মসংস্থাপন পাবলৈ সক্ষম হ'ব। আৰু প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে মই বিশ্বাস কৰোঁ, নুমলীগড় ৰেফাইনেৰী 9 মিলিয়ন টনলৈকে যেতিয়া বৃদ্ধি হ'ব উৎপাদন, ইয়াৰ পৰা প্ৰায় 25 লক্ষ লোকে প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে উপাৰ্জনৰ পথ আৱিষ্কাৰ কৰিবলৈ সক্ষম। গতিকে অসমৰ জাতীয় জীৱনলৈ এটা বৈপ্লৱিক পৰিৱৰ্তন আজি সমাগত। গতিকে সেইবাবে মই ভাবোঁ যে এতিয়া কোনো ছাত্ৰ ছাত্ৰী কোনো যুৱক যুৱতী এনেই বহি থাকিব নালাগে। কোনোবা নহয় কোনোবা বিষয়ত তেখেতসকলে দক্ষতা বিকাশ ঘটাই প্ৰশিক্ষণ উচিতভাৱে গ্ৰহণ কৰি নিজক যোগ্য আৰু দক্ষ কৰি আগন্তুক দিনৰ বিভিন্ন কৰ্মপথাৰত তেখেতসকলে দক্ষতা প্ৰতিষ্ঠা কৰি কৰ্মসংস্থাপন পাবলৈ যাতে সক্ষম হয় ইয়াৰ প্ৰতি লক্ষ্য ৰাখি এতিয়াৰ পৰাই তেখেতসকলে সাজু হোৱাৰ নিমিত্তে প্ৰয়াস কৰক। মাতৃপিতৃসকলকো মই আহ্বান জনাইছোঁ, শিক্ষক শিক্ষয়িত্ৰীসকলকো আহ্বান জনাইছোঁ, মাতৃপিতৃ আৰু শিক্ষক শিক্ষয়িত্ৰীসকলে আমাৰ উঠি অহা ছাত্ৰ ছাত্ৰীসকলক যদি এই ক্ষেত্ৰত সজাগ আৰু সচেতন কৰি তোলে আৰু সম্যক তেখেতসকলক জ্ঞান দিবলৈ সক্ষম হয়, মই ভাবোঁ আগন্তুক দিনত নিশ্চিতভাৱে অসমৰ যুৱক যুৱতীয়ে কেৱল অসমৰ বুকুতেই নহয় চুবুৰীয়া ৰাষ্ট্ৰসমূহতো বিভিন্ন কৰ্মক্ষেত্ৰত প্ৰভুত্ব বিস্তাৰ কৰিবলৈ সক্ষম হ'ব। কাৰণ নুমলীগড় শোধানাগাৰৰ উৎপাদিত সামগ্ৰীবিলাক কেৱল ভাৰতবৰ্ষৰ বুকুতে বিক্ৰী হ'ব এনে নহয়, ইতিমধ্যে তেখেতসকলে চুবুৰীয়া ৰাষ্ট্ৰত বজাৰ নিৰ্মাণ কৰিছে, বাংলাদেশ, ভূটান, নেপাল আৰু ম্যানমাৰ। গতিকে সেইবিলাক ৰাষ্ট্ৰতো আমাৰ দক্ষতা সম্পন্ন যুৱক যুৱতীয়ে সেই ৰাষ্ট্ৰটো গৈ পেলাই কাম কৰাৰ সুযোগ লাভ কৰিব। গতিকে সামগ্ৰিকভাৱে আহি থকা দিনবিলাক অসমৰ বাবে অত্যন্ত আনন্দদায়ক হ'ব। ইয়াৰ বাবে আমি অসমৰ বুকুত সকলো সময়তে বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত শান্তি সম্প্ৰীতি ভাতৃত্ববোধ বন্ধুত্ব এই শক্তিশালী মানৱীয় পৰিৱেশটো শান্তিৰ পৰিৱেশটো জীয়াই ৰাখিব লাগিব। তেতিয়াহে উদ্যোগীকৰণ সম্ভৱ হ'ব আৰু আমাৰ উঠি অহা প্ৰজন্মই কঠোৰ পৰিশ্ৰমৰ যোগেদি নিজৰ ব্যক্তিত্ব শক্তিশালী ৰূপত গঢ় দিবলৈ সক্ষম হ'ব। গতিকে আজি এই শুভক্ষণত মই বিশেষভাৱে পাটোৱাৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। তেখেতে এই স্কিল বিভাগটো বিশেষভাৱে অত্যন্ত দায়িত্ব সহকাৰে দায়বদ্ধতাৰে আজি আগুৱাই নিয়াৰ নিমিত্তে প্ৰয়াস কৰিছে আৰু তেখেতৰ অধীনত কাম কৰা বিষয়া কৰ্মচাৰীসকল বিশেষকৈ আনন্দ প্ৰকাশ তিৱাৰীৰ অগ্নিহোত্ৰী আৰু সকলোকে মই ধন্যবাদ জনাইছোঁ। প্ৰায় 8-9 মাহ পৰিশ্ৰমৰ অন্তত আমি তেখেতসকলক কৈছিলোঁ যে আপোনালোকে অতি কম দিনৰ ভিতৰত এই দক্ষতা বিকাশ কেন্দ্ৰটো নিৰ্মাণ কৰক, কাৰণ উঠি অহা চামটোক আমি কিবা এটা ফলাফল দেখুৱাব লাগিব। গতিকে আজি বহু কষ্ট স্বীকাৰ কৰি এই প্ৰায় কিমান হাজাৰ স্কোৱাৰ ফিট 58,000 স্কোৱাৰ ফিটৰ এই ঘৰটোত বিভিন্ন বিভাগত আমাৰ যুৱক যুৱতীসকলৰ দক্ষতা বিকাশৰ বাবে প্ৰশিক্ষণ দিয়া হ'ব। গতিকে মই ভাবোঁ যে এই ঘৰটোৱে আগন্তুক দিনত অসমৰ যুৱ প্ৰজন্মৰ বাবে এটা অত্যন্ত উৎসাহজনক বতৰা ই বিভিন্ন ঠাইলৈ প্ৰেৰণ কৰিবলৈ সক্ষম হ'ব আৰু অসমৰ ভৱিষ্যত যাতে ভাৰতবৰ্ষৰ বুকুত শক্তিশালী ৰূপত গঢ় দিয়াৰ ক্ষেত্ৰত আমাৰ যুৱক যুৱতীসকলে উল্লেখযোগ্য ভূমিকা পালন কৰাৰ নিমিত্তে তেখেতসকলো সাজু হ'ব। এইখিনি কথাকে কৈ মই আজি সভাত উপস্থিত থকা প্ৰত্যেকগৰাকী বিশিষ্ট ব্যক্তি, বিশেষকৈ কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ উপাচাৰ্য আমাৰ ডক্টৰ হিতেশ ডেকা ডাঙৰীয়া আৰু হায়াৰ ছেকেণ্ডেৰী বোৰ্ডৰ অধ্যক্ষ ডক্টৰ দয়ানন্দ বুঢ়াগোহাঁই ডাঙৰীয়া আৰু আমাৰ AIDC উপাধ্যক্ষ যিটো তালুকদাৰ GMDৰ উপাধ্যক্ষ আমাৰ মুকুতা ডেকা আৰু লগতে এই অনুষ্ঠানত উপস্থিত থকা বিশিষ্ট ব্যক্তিসকলৰ প্ৰতি শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনায় আৰু সাংবাদিক বন্ধুসকলৰ প্ৰতি ধন্যবাদ জনায়। মই মোৰ বক্তব্য সামৰিলোঁ। নমস্কাৰ। অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সদায়ে আমাক উৎসাহিত কৰি আহিছে
আৰু তেখেতৰ নেতৃত্বত এই চৰকাৰখনে অসমৰ ৰাইজৰ উন্নতিকৰণৰ বাবে বহুতো নতুন আঁচনি আৰু পদক্ষেপ হাতত লৈ আহিছে আৰু এই উন্নতিকৰণৰ দিশত দুপদ দুপে আগুৱাই যোৱাৰ বাবে আন এক নতুন সংযোজন হৈছে এই উত্তৰ পূব দক্ষতা কেন্দ্ৰ। আমি পুনৰবাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল মহোদয়লৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। মে আই নাও ৰিকুৱেষ্ট দি মিশ্যন ডিৰেক্টৰ অফ আছাম স্কিল ডেভেলপমেণ্ট মিশ্যন শ্ৰী আনন্দ প্ৰকাশ তিৱাৰী টু কাইণ্ডলি ডেলিভাৰ দ্য ভোট অফ থেংকছ। পৰম শ্ৰদ্ধেয় মাননীয় মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আমি সকলে আপোনালৈ শলাগৰ শৰাই আগবঢ়াইছোঁ। আপুনি অতি কৰ্মব্যস্ততাৰ মাজেৰে আমাৰ মাজত আহিলে আৰু আমাক উৎসাহ প্ৰেৰণা যোগালে। আপোনাৰ আশীৰ্বাদত, আপোনাৰ উৎসাহত, আপোনাৰ প্ৰেৰণাৰে আজি এইখিনি আমি কৰিব পাৰিছোঁ। ছাৰ, আপোনাক বহুত বহুত ধন্যবাদ।